সো এটা ডাঙৰ খবৰ ৰেমালৰ পাছত এতিয়া অসম বুৰিছে বানত আৰু তাৰ পাছতে অসমত আৰু ভয়ংকৰ পৰিবেশৰ সৃষ্টি হ'ব পাৰে এই কাৰণে আগজাননী প্ৰেৰণ কৰা হৈছে বা পূৰ্বানুমান কৰা হৈছে যে এইবাৰ আগতীয়াকৈ উত্তৰ পূৰ্বত প্ৰৱেশ কৰিব পাৰে মৌসুমী মৌসুমী জলবায়ু এতিয়া বিস্তৰ প্ৰভাৱ পেলাব পাৰে অসমত আৰু যাৰ বাবে কোৱা হৈছে ৰেমালৰ পাছত এনেদৰে যেনেদৰে এতিয়া দেখিবলৈ পোৱা গৈছে বানত বুৰিছে তাৰ পাছতেই মৌসুমী জলবায়ুৱে বিস্তৰ প্ৰভাৱ বিস্তাৰ কৰিব পাৰে আমি সবিস্তাৰে খবৰটো লৈ অহাৰ চেষ্টা কৰিম জনাইছো এটা ডাঙৰ খবৰ এই মুহূৰ্তত অসমত আৰু ভয়াবহ হ'ব পৰিস্থিতি অসমত আৰু ভয়াবহ হ'ব পাৰে পৰিস্থিতি ৰেমালৰ পাছতেই আবতৰীয়া বানে বুৱাইছে এতিয়া অসম আৰু ৰেমাল ঘূৰ্ণী বতাহৰ পাছতেই আবতৰীয়া বান অসমত পাঁচ জুনত অসমত মৌচুমী প্ৰৱেশৰ পূৰ্বানুমান কৰা হৈছে আৰু পূৰ্বতকৈ আগতীয়াকৈ এইবাৰ উত্তৰ পূৱত মৌচুমীৰ প্ৰৱেশ কৰাৰ সম্ভাৱনা এটা ডাঙৰ খবৰ গতিকে সাৱধান হ'বৰ হৈছে প্ৰচণ্ড গৰমে অতিষ্ঠ কৰা দেশবাসীলৈ সকাহ আৰু ৰাজ্যবাসীলৈ বিপদ কঢ়িয়াব পাৰে এইবাৰৰ মৌচুমীয়ে আৰু এইবাৰৰ মৌচুমীয়ে যথেষ্ট প্ৰভাৱ পেলাব পাৰে বিপদ কঢ়িয়াব পাৰে ৰাজ্যবাসীলৈ ভাৰতবৰ্ষত প্ৰৱেশ কৰিছে দক্ষিণ পশ্চিম মৌচুমী বায়ুৱে আৰু কেৰালাত মৌচুমীৰ প্ৰৱেশৰ লগে লগে আৰম্ভ হৈছে এতিয়া প্ৰবল বৃষ্টিপাত কেৰালাত মৌচুমী প্ৰৱেশৰ লগে লগে এতিয়া বৃষ্টিপাত আৰম্ভ হৈছে একাধিক অঞ্চলত অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে ৰাজ্যৰ প্ৰশাসনে এটা ডাঙৰ খবৰ সাধাৰণতে এক জুনৰ পাছতহে কেৰালাত প্ৰৱেশ ঘটে মৌচুমীৰ কিন্তু তাৰ পূৰ্বেই দেখিবলৈ পোৱা গৈছে এতিয়া মৌচুমীৰ প্ৰৱেশ আগতীয়া মৌচুমীৰ প্ৰৱেশে বিপদত পেলাব পাৰে এতিয়া অসমবাসীক বা অসমক বিপদৰ দিশে ঠেলি দিব পাৰে আৰু এক জুনত তামিলনাডুত প্ৰৱেশ কৰিব মৌচুমীয়ে যাৰ বাবে এলাৰ্ট জাৰি কৰা হৈছে দেখিবলৈ পোৱা গৈছে এলাৰ্ট জাৰি কৰিছে কৰ্ণাটক অসম অন্ধ্ৰপ্ৰদেশত পাঁচ জুনত প্ৰৱেশ কৰিব মৌচুমী জলবায়ুৱে আৰু মৌচুমীৰ প্ৰৱেশৰ লগে লগে প্ৰবল বৃষ্টিপাত হ'ব আৰু এই পূৰ্বানুমান প্ৰকাশ কৰিছে কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই এটা ডাঙৰ খবৰ অসমত আৰু ভয়াৱহ হ'ব পৰিস্থিতি অসমত অতিকে ভয়াৱহ পৰিস্থিতি হ'বলৈ গৈ আছে মৌচুমী আহিছে আগতীয়াকৈ এবাৰ মৌচুমী অহা পৰিলক্ষিত হৈছে ৰেমালৰ পাছতেই আবতৰীয়া বানে বুৱাইছে এতিয়া অসমক অসমত চৌদিশে এতিয়া আবতৰীয়া বান পাঁচ জুনত অসমত মৌচুমী প্ৰৱেশৰ পূৰ্বানুমান কৰা হৈছে আৰু অসমত এইবাৰ পাঁচ জুনত মৌচুমী প্ৰৱেশৰ পূৰ্বানুমান আৰু পূৰ্বতকৈ আগতীয়াকৈ এইবাৰ উত্তৰ পূৰ্বত মৌচুমীৰ প্ৰৱেশ ঘটিব বা প্ৰচণ্ড গৰমে অতিষ্ঠ কৰা দেশবাসীলৈ যদিও সকাহ দিয়া হৈছে মৌচুমীয়ে যদিও সকাহ আনিব কিন্তু ৰাজ্যবাসীলৈ বিপদ কঢ়িয়াব পাৰে এই মৌচুমীয়ে এটা ডাঙৰ খবৰ যে অসমত আৰু ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে আমি কিছু দৃশ্যাংশ এই মুহূৰ্তত দেখুৱাৰ চেষ্টা কৰিছোঁ এয়া হৈছে ৰাজ্যৰ শেহতীয়া বান পৰিস্থিতি ৰেমাল ঘূৰ্ণী বতাহৰ পাছতে এনেদৰে এতিয়া ৰাজ্যত মহলধাৰ বৰষুণ ঘূৰ্ণী বতাহ ধুমুহা বজ্ৰপাতৰ লগতে এতিয়া বানৰ সংহাৰীৰো বানে চলাইছে তাণ্ডৱ আৰু তাৰ মাজতেই মৌচুমী জলবায়ুক লৈ এতিয়া বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে সতৰ্ক বাণী যে এইবাৰ জোখতকৈ পূৰ্বতকৈ আগতীয়াকৈ আহিব বান বা মৌচুমী জলবায়ু আৰু যাৰ পৰিপ্ৰেক্ষিতত প্ৰবল বৃষ্টিপাত হ'ব পাৰে ধাৰাষাৰ মুষলধাৰ বৰষুণ বতাহ ধুমুহা হোৱাৰ আশংকা ব্যক্ত কৰা হৈছে আমি কিছু দৃশ্যাংশ দেখাইছোঁ এয়া হৈছে আজি দিনৰ ভাগৰ দৃশ্যাংশ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা এই দৃশ্যাংশ দেখিবলৈ পোৱা গৈছে য'ত বতৰে ৰূপ সলনি কৰিছে বতৰে কাল ৰূপ ধাৰণ কৰিছে মৌচুমী আগতে এনেদৰে দেখিবলৈ পোৱা গৈছে ৰেমালে তাণ্ডৱ চলাইছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত আৰু ৰেমাল আউট আৰু এইবাৰ মৌচুমী আহিব আগতীয়াকৈ মৌচুমী আহিব আৰু মৌচুমীয়ে হয়তো ইষ্টৰ সৈতে সাধন কৰিব যথেষ্ট প্ৰভাৱ পেলোৱাৰ আশংকা ব্যক্ত কৰা হৈছে এটা ডাঙৰ খবৰ পূৰ্বতকৈ আগতীয়াকৈ এবাৰ আহিব মৌচুমী মৌচুমী বায়ুৱে এতিয়া ৰাজ্যবাসীক এই প্ৰচণ্ড গৰমৰ মাজত সকাহ দিব যদিও অসমত আৰু ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি হোৱাৰ সম্ভাৱনা প্ৰকট হৈছে আৰু যথেষ্ট প্ৰভাৱ বিস্তাৰ কৰিব পাৰে এই মৌচুমী জলবায়ু আমি কিছু দৃশ্যাংশ দেখাইছোঁ এই মুহূৰ্তত ৰেমালে তাণ্ডৱ চলালে ৰেমাল আউট আৰু এইবাৰ মৌচুমী ইন আমি কৈছিলাম নে চিন্তা কৰিব তোমাৰ গম পাইছাই
আমি কইছিল নিশিতা পড়ব আমি কইছি না এদিকে বলবো সীতা আমি দৃশ্যাংশ দেখাইছো কিমান ভয়াবহ কিমান শিহৰণকাৰী এই দৃশ্যাংশ মন কৰক বানত কেনেদৰে ভাগি পৰিছে পকী পথ দলং এই দৃশ্যাংশ মন কৰক ৰাজ্যৰ চৌদিশে এতিয়া আৱতৰীয়া বান ৰেমালৰ বাবে ৰেমালৰ ফলত এনেদৰে এতিয়া ৰাজ্যত দেখিবলৈ পোৱা গৈছে মুখলধাৰ বৰষুণ বতাহ ধুমুহা বিশ্বৰ ক্ষতি সাধন ক'ৰবাত প্ৰকাণ্ড প্ৰকাণ্ড গছ উভালি পৰিছে ক'ৰবাত এতিয়া একাঠু একঁকাল পানী যাৰ পৰিপ্ৰেক্ষিতত যাতায়াত ব্যৱস্থা এতিয়া বিচ্ছিন্ন হৈ পৰিছে যোগাযোগ ব্যৱস্থা ব্যাহত হৈ পৰা পৰিলক্ষিত হৈছে আৰু তাৰ পাছতে এই ৰেমালৰ যি সন্ত্ৰাস ৰেমাল ঘূৰ্ণিবতাহে যি সন্ত্ৰাস সৃষ্টি কৰিলে তাৰ পাছত এতিয়া ৰেমাল আউট কিন্তু মৌচুমী ইন আৰু এইবাৰ মৌচুমীয়ে যথেষ্ট প্ৰভাৱ পেলাব পাৰে বিশ্বৰ ক্ষতি সাধন কৰিব পাৰে বুলি উল্লেখ কৰা দেখিবলৈ পোৱা গৈছে কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই এতিয়া মৌচুমী জলবায়ুক লৈ জাৰি কৰিছে সতৰ্কবাণী উল্লেখ যে 1 জুনত তামিলনাডুত প্ৰৱেশ কৰিব মৌচুমীয়ে কৰ্ণাটক অসম অন্ধ্ৰপ্ৰদেশত 5 জুনত প্ৰৱেশ কৰিব মৌচুমীয়ে আৰু এই পূৰ্বানুমান কৰিছে এতিয়া কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই উল্লেখ যে কেৰালাত মৌচুমীৰ প্ৰৱেশৰ লগে লগে আৰম্ভ হৈছে এতিয়া প্ৰবল বৃষ্টিপাত একাধিক অঞ্চলত অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে ৰাজ্যৰ প্ৰশাসনে আৰু সাধাৰণতে 1 জুনৰ পাছতহে কেৰালাত প্ৰৱেশ ঘটে কিন্তু এইবাৰ আগতীয়াকৈ প্ৰৱেশ ঘটিছে কেৰালাত মৌচুমী আৰু যাৰ পৰিপ্ৰেক্ষিতত প্ৰবল বৃষ্টিপাত হৈছে মুখলধাৰ বৰষুণ বতাহ বৰষুণে এতিয়া চাঞ্চল্যৰ সৃষ্টি কৰিছে চিন্তিত হৈ পৰিছে ৰাজ্যবাসী দেশবাসী আৰু তাৰ সময়তে ৰাজ্যক অতি ভয়াৱহ ৰূপ ধাৰণ কৰিব পাৰে এইবাৰৰ বতৰে ৰূপ বা পৰিস্থিতি সলনি কৰিব পাৰে অসমত আৰু ভয়াৱহ হ'ব পাৰে পৰিস্থিতি ৰেমালৰ পাছতে আৱতৰীয়া বানে বোৱাইছে এতিয়া অসম সমান্তৰালকৈ 5 জুনত অসমত মৌচুমী প্ৰৱেশৰ পূৰ্বানুমান কৰা হৈছে আৰু পূৰ্বতকৈ আগতীয়াকৈ এইবাৰ উত্তৰ পূৰ্বত মৌচুমী প্ৰৱেশ আৰু প্ৰকাণ্ড গৰম প্ৰচণ্ড গৰমে অতিষ্ঠ কৰা দেশবাসীলৈ যদিও সকাহ ৰাখিব এই মৌচুমীৰ পৰা কিন্তু ৰাজ্যবাসীলৈ অধিক বিপদ কঢ়িয়াব পাৰে এইবাৰৰ মৌচুমীয়ে আৰু যাকে লৈ এতিয়া বতৰ বিজ্ঞান কেন্দ্ৰই এলাৰ্ট জাৰি কৰিছে বা পূৰ্বানুমান কৰা পৰিলক্ষিত হৈছে এটা ডাঙৰ খবৰ ৰেমাল আউট কিন্তু মৌচুমীয়ে চলাব সংহাৰী ৰোগ শেহতীয়া বান পৰিস্থিতি আমি দৃশ্যাংশ দেখাৰ চেষ্টা কৰিছোঁ বন কৰক দৃশ্যাংশ কিমান শোকাবহ কিমান শিহৰণকাৰী কেনেদৰে বানে তাণ্ডৱ চলাইছে লোকসকলৰ মাজত হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে যাতায়াত ব্যৱস্থা বিচ্ছিন্ন হৈ পৰিছে যোগাযোগ ব্যাহত হৈ পৰিছে যাৰ ফলত জনজীৱন এতিয়া দুৰ্বিষহ হৈ পৰা পৰিলক্ষিত হৈছে আৰু আৱতৰীয়া বানত এনেদৰে এতিয়া পানী থান ওচৰৰ অৱস্থাৰ সৃষ্টি হৈছে হাজাৰ হাজাৰ লোক এতিয়া গৃহহীন হৈছে একমাত্ৰ ৰেমাল ঘূৰ্ণি বতাহৰ বাবে এনেদৰে এতিয়া ৰাজ্যত আৱতৰীয়া বান পৰিস্থিতি হাজাৰ হাজাৰ লোক গৃহহীন হৈছে আৰু বিশেষকৈ জলপৃষ্ঠ বৃদ্ধি পাইছে নৈ নদীসমূহৰ নদ নদীসমূহৰ জলপৃষ্ঠ বৃদ্ধি পাইছে বৰাকৰ জলপৃষ্ঠ অতিক্ৰম কৰিছে ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ বৃদ্ধি হোৱা পৰিলক্ষিত হৈছে যাৰ পৰিপ্ৰেক্ষিতত এনেদৰে এতিয়া চিন্তিত হৈ পৰিছে ৰাজ্যবাসী ৰাজ্যত যিকোনো মুহূৰ্তত বান পৰিস্থিতিয়ে ভয়ংকৰ ৰূপ ধাৰণ কৰিব পাৰে ৰেমালৰ বাবে এনেদৰে এতিয়া শেহতীয়া বান পৰিস্থিতি অসমত দেখিবলৈ পোৱা গৈছে আৰু তাৰ পাছতেই আশংকা ব্যক্ত কৰা হৈছে কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই এলাৰ্ট জাৰি কৰিছে যে 5 জুনত এইবাৰ মৌচুমী বায়ু আহিব মৌচুমীয়ে প্ৰবল বৃষ্টিপাত কৰিব পাৰে মৌচুমী জলবায়ুৰ বাবে এতিয়া ৰাজ্যত প্ৰবল বৃষ্টিপাত হ'ব মুখলধাৰ বৰষুণ বতাহ বৰষুণে বিশ্বৰ ক্ষতি সাধন কৰিব পাৰে আৰু অধিক অসমৰ পৰিস্থিতি অধিক ভয়াৱহ কৰিব পাৰে বুলি এতিয়া পূৰ্বানুমান কৰা হৈছে বা আগজাননী প্ৰেৰণ কৰা হৈছে আমি কিছু দৃশ্যাংশ এই মুহূৰ্তত পুনৰবাৰ দেখুৱাৰ চেষ্টা কৰিছোঁ আৰু আমি দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছোঁ ৰেমালৰ পাছতে আৱতৰীয়া বানে বোৱাইছে এতিয়া ৰাজ্যৰ চৌদিশে এতিয়া আৱতৰীয়া বান পৰিস্থিতি 5 জুনত কিন্তু আকৌ পুনৰবাৰ অসমত মৌচুমীয়ে খুন্দা মৰাৰ সম্ভাৱনা আছে ৰেমালৰ পাছতে এতিয়া মৌচুমীয়ে চলাব তাণ্ডৱ মৌচুমী জলবায়ুৱে বিশ্বৰ ক্ষতি সাধন কৰিব প্ৰবল বৃষ্টিপাত ধুমুহা বৰষুণে
ক্ষতি সাধন কৰিব পাৰে ৰাজ্যবাসীক, ৰাজ্যবাসীয়ে অধিক বিপদৰ সন্মুখীন হ'বলগীয়াত পৰিব পাৰে। আৰু তাৰ বাবে এনেদৰে এটা এলাৰ্ট জাৰি কৰা হৈছে। কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই সতৰ্কবাণী জাৰি কৰিছে, লগতে পূৰ্বানুমান কৰা হৈছে যে কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা য'ত কোৱা হৈছে 5 জুনত অসমত মৌচুমী প্ৰৱেশৰ পূৰ্বানুমান, আৰু পূৰ্বতকৈ আগতীয়াকৈ এইবাৰ উত্তৰ পূৰ্বত মৌচুমীৰ প্ৰৱেশ ঘটিব পাৰে। প্ৰচণ্ড গৰমে অতিষ্ঠ কৰা ৰাজ্যবাসীক যদিও সকাহ দিব, কিন্তু অধিক ভয়াৱহ হ'ব এইবাৰ ৰাজ্যৰ বান পৰিস্থিতি বা বতৰৰ পৰিস্থিতি, যাকে লৈ কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই এলাৰ্ট জাৰি কৰা পৰিলক্ষিত হৈছে। কিন্তু দৃশ্যাংশ আমি দেখাইছোঁ এয়া শেহতীয়া বান পৰিস্থিতি, ৰাজ্যৰ শেহতীয়া বান পৰিস্থিতি। আৰু এই মুহূৰ্তত পুনৰবাৰ আমি ফুল প্লেট মাধ্যমৰ জৰিয়তে সেই খবৰটো আপোনালোকৰ বাবে লৈ অহাৰ চেষ্টা কৰিম। ৰেমালৰ পাছতেই ৰাজ্যত আবতৰীয়া বান পৰিস্থিতি দেখিবলৈ পোৱা গৈছে, কিন্তু তাতোকৈ ভয়াৱহ পৰিস্থিতি হ'ব পাৰে অসমত, আৰু ভয়াৱহ হ'ব পৰিস্থিতি, মৌচুমীয়ে তাণ্ডৱ চলাব পাৰে ৰাজ্য। ৰেমালৰ পাছতেই আবতৰীয়া বানে বয়াইছে এতিয়া অসম, ৰাজ্যত দেখিবলৈ পোৱা গৈছে আবতৰীয়া বান পৰিস্থিতি, হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে। 5 জুনত অসমত মৌচুমী প্ৰৱেশৰ পূৰ্বানুমান কৰা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা, আৰু পূৰ্বতকৈ আগতীয়াকৈ এইবাৰ উত্তৰ পূৰ্বত মৌচুমী প্ৰৱেশৰ সম্ভাৱনা, আৰু মৌচুমীয়ে চলাব পাৰে তাণ্ডৱ। প্ৰচণ্ড গৰমে অতিষ্ঠ কৰা দেশবাসীলৈ যদিও সকাহ, মৌচুমীৰ পৰা যদিও সকাহ আহিব পাৰে, কিন্তু ৰাজ্যবাসীলৈ বিপদ কঢ়িয়াব পাৰে এইবাৰৰ মৌচুমীয়ে। ডাঙৰ খবৰ, ভাৰতবৰ্ষত প্ৰৱেশ কৰিছে দক্ষিণ পশ্চিম মৌচুমী বায়ুৱে, ইতিমধ্যে ভাৰতবৰ্ষত প্ৰৱেশ কৰিছে, খুন্দা মাৰিছে কেৰালাত। কেৰালাত মৌচুমী প্ৰৱেশৰ লগে লগে আৰম্ভ হৈছে প্ৰবল বৃষ্টিপাত। প্ৰবল বৃষ্টিপাতে একাধিক অঞ্চলত অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে এতিয়া ৰাজ্যৰ প্ৰশাসনে। কেৰালাতো এনেদৰে এতিয়া জাৰি কৰা হৈছে এলাৰ্ট। সাধাৰণতে 1 জুনৰ পাছতে কেৰালাত প্ৰৱেশ ঘটে মৌচুমীৰ, কিন্তু তাৰ পূৰ্বে এবাৰ দেখিবলৈ পোৱা গৈছে আগতীয়াকৈ আহিছে। আগতীয়াকৈ মৌচুমীৰ প্ৰৱেশে বিপদত পেলাব পাৰে অসমকো, অসমকো বিপদত পেলাব পাৰে। আৰু 1 জুনত তামিলনাডুত প্ৰৱেশ কৰিব মৌচুমীয়ে, 1 জুনতে খুন্দা মাৰিব তামিলনাডুত। কৰ্ণাটক, অসম, অন্ধ্ৰপ্ৰদেশত 5 জুনত প্ৰৱেশ কৰিব মৌচুমীয়ে। 5 জুনত অসম, অন্ধ্ৰপ্ৰদেশ আৰু কৰ্ণাটকত প্ৰৱেশ কৰিব মৌচুমী, আৰু এই পূৰ্বানুমান কৰিছে এতিয়া কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই। আমি পুনৰবাৰ কিছু দৃশ্যাংশ দেখাৰ চেষ্টা কৰিম। অসমৰ শেহতীয়া বান পৰিস্থিতি, ভয়াৱহ পৰিস্থিতি, আৰু অধিক হ'ব পাৰে। ৰেমালৰ পাছতেই এনেদৰে এতিয়া ৰাজ্যত দেখিবলৈ পোৱা গৈছে এনেধৰণৰ পৰিৱেশ পৰিস্থিতি, কিন্তু তাৰ পাছতে এতিয়া আশংকা ব্যক্ত কৰা হৈছে, আগজাননী প্ৰেৰণ কৰিছে কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই। অসমত আগতীয়াকৈ মৌচুমীয়ে প্ৰৱেশ কৰিব, আৰু সেই মৌচুমীয়ে প্ৰবল বৃষ্টিপাত আনিব পাৰে, বিস্তৰ ক্ষতি সাধন কৰিব পাৰে। আমি কিছু দৃশ্যাংশ এই মুহূৰ্তত দেখুৱাৰ চেষ্টা কৰিছোঁ, আপোনালোকে মন কৰক, ৰেমাল আউট আৰু এইবাৰ মৌচুমী ইন। 5 জুনত অসমত মৌচুমী প্ৰৱেশৰ পূৰ্বানুমান আছে, 5 জুনত অসমত মৌচুমীয়ে প্ৰৱেশ কৰিব পাৰে। পূৰ্বতকৈ আগতীয়াকৈ এইবাৰ উত্তৰ পূৰ্বত খুন্দা মাৰিছে মৌচুমীয়ে, বা খুন্দা মাৰিব। প্ৰচণ্ড গৰমে অতিষ্ঠ কৰা দেশবাসীক যদিও এই মৌচুমীয়ে সকাহ দিব, তথাপি এইবাৰৰ মৌচুমীয়ে যথেষ্ট প্ৰভাৱ পেলাব পাৰে, বিপদ কঢ়িয়াব পাৰে ৰাজ্যবাসীলৈ। আৰু শেহতীয়াভাৱে ৰেমালৰ পাছতে ৰাজ্যৰ আবতৰীয়া বান পৰিস্থিতি, ৰাজ্যৰ চুকে কোণে এতিয়া দূৰ গৈছে বাসগৃহ, হাজাৰ হাজাৰ লোক গৃহহীন হৈছে। আমি সেই দৃশ্যাংশ আপোনালোকক দেখুৱাৰ চেষ্টা কৰিছোঁ, কিমান ভয়ংকৰ, কিমান শোকাবহ সেই দৃশ্যাংশ মন কৰক। দৃশ্যাংশ আমি দেখুৱাৰ চেষ্টা কৰিছোঁ, পূৰ্বতকৈ আগতীয়াকৈ এইবাৰৰ মৌচুমীয়ে প্ৰৱেশ কৰিব, মৌচুমীয়ে এবাৰ উত্তৰ পূৰ্বত প্ৰৱেশ কৰাৰ সম্ভাৱনা। ৰেমালে তাণ্ডৱ চলাইছে, যিহেতু ৰেমাল কাল ঘূৰ্ণী বতাহে দেশৰ বিভিন্ন প্ৰান্ত, বিশেষকৈ পশ্চিমবংগ আৰু বাংলাদেশ, ত্ৰিপুৰা আৰু ৰাজ্যতো, অসমতো এনেধৰণৰ বিস্তৰ ক্ষতি সাধন কৰিছে বতাহ ধুমুহা, বৰষুণে বিস্তৰ ক্ষতি সাধন কৰিছে, প্ৰকাণ্ড গছ উভালি পৰিছে, বহু লোকে প্ৰাণ হেৰুৱাইছে। আৰু তেনে ঘটনা সংঘটিত হৈ থকাৰ মাজতেই, এই ৰেমালৰ তাণ্ডৱ চলি থকাৰ মাজতেই এতিয়া পুনৰবাৰ বতৰ বিজ্ঞান কেন্দ্ৰই পূৰ্বানুমান কৰিছে, আৰু এইবাৰ আগতীয়াকৈ মৌচুমী বায়ুৱে খুন্দা মাৰিব অসমত। আৰু ইতিমধ্যে কেৰালাত খুন্দা মাৰিছে, প্ৰবল বৃষ্টিপাত হৈছে মৌচুমী বায়ুৰ ফলত। আৰু তাৰ পাছত 1 জুনত তামিলনাডুত খুন্দা মাৰিব মৌচুমীয়ে, আৰু 5 জুনত পূৰ্বানুমান অনুসৰি, আগজাননী অনুসৰি 5 জুনত কৰ্ণাটক, অন্ধ্ৰপ্ৰদেশ আৰু অসমত মৌচুমী জলবায়ু খুন্দা মৰা এতিয়া প্ৰবল বৃষ্টিপাত হ'ব পাৰে। প্ৰবল বৃষ্টিপাত হোৱাৰ সমান্তৰালভাৱে বতাহ বৰষুণে বিপদ কঢ়িয়াব পাৰে ৰাজ্যবাসীলৈ। পূৰ্বতকৈ বিগত বৰ্ষৰ বান পৰিস্থিতি যেনে আছিল, তাতোকৈ এবাৰ ভয়াৱহ হ'ব পাৰে ৰাজ্যৰ বান পৰিস্থিতি, তাকে লৈ এতিয়া আগজাননী প্ৰেৰণ কৰিছে। আৰু ৰাজ্যবাসীৰ মাজত এতিয়া আশংকাই বিৰাজ কৰিছে, শংকিত হৈ পৰা পৰিলক্ষিত হৈছে। দৰাচলতে আবতৰীয়া যি বান পৰিস্থিতি, মন কৰক, ৰেমালৰ পিছতে এনেদৰে ৰাজ্যত এতিয়া আবতৰীয়া বান পৰিস্থিতি, প্ৰকৃত দলং বা
কাঠৰ দলং পকী পথ সকলোবিলাক বানে উটুৱাই লৈ গৈছে আৰু তাৰ পাছতে এনেদৰে এতিয়া পুনৰ মৌচুমীক লৈ আশংকা ব্যক্ত কৰা হৈছে মৌচুমী বায়ুক লৈ জাৰি কৰা হৈছে এলাৰ্ট আৰু এই মৌচুমী জলবায়ুৱে বিস্তৰ ক্ষতিসাধন কৰিব পাৰে বুলি উল্লেখ কৰা দেখিবলৈ পোৱা গৈছে আমি কিছু দৃশ্যাংশ দেখাইছোঁ কিমান ভয়ংকৰ কিমান শোকাবহ এই দৃশ্যাংশ মন কৰক ৰেমাল আউট ৰেমাল ওলোৱাৰ পাছতে এতিয়া মৌচুমী আহিব মৌচুমী চলাব তাণ্ডৱ আৰু এইবাৰৰ মৌচুমীয়ে যথেষ্ট প্ৰভাৱ বিস্তাৰ কৰিব পাৰে বুলি উল্লেখ কৰা দেখিবলৈ পাওঁ গৈছে অসমত অসমত মৌচুমী প্ৰৱেশৰ পূৰ্বানুমান এটা ডাঙৰ খবৰ আৰু শেহতীয়াভাৱে বান পৰিস্থিতি মন কৰক আপোনাৰ অঞ্চলত এনেধৰণৰ পৰিৱেশৰ সৃষ্টি হৈছে নেকি ৰেমালে কেনেধৰণৰ প্ৰভাৱ বিস্তাৰ কৰিছে বা ৰেমালৰ ফলত যাতায়াত ব্যৱস্থা যোগাযোগ ব্যৱস্থা আপোনাৰ অঞ্চলত ব্যাহত হৈ পৰিছে নেকি আপুনি বিদ্যুৎ সেৱা বা বিদ্যুৎ যোগান আপোনাৰ তাত ব্যাহত হৈ পৰিছে নেকি আপুনি কমেণ্ট কৰি জনাব পাৰে আৰু আজিৰ দিনটোত দেখিবলৈ পোৱা গৈছিল ৰাজ্যত এই প্ৰকৃতিৰ তাণ্ডৱ অৰ্থাৎ বান পৰিস্থিতিৰ মাজতেই ভূমিকম্প কঁপাই গৈছিল ৰাজ্য ৰাজ্যৰ বিভিন্ন প্ৰান্তত ভূমিকম্পৰ প্ৰবল জোকাৰণি আছিল আৰু এনেদৰে প্ৰকৃতিয়ে এতিয়া ৰূপ সলনি কৰিছে এটাৰ পিছত আনটো প্ৰাকৃতিক দুৰ্যোগ এটাৰ পিছত আনটো প্ৰকৃতিয়ে তাণ্ডৱ চলোৱা পৰিলক্ষিত হৈছে দৰাচলতে কিহৰ বাবে প্ৰকৃতিৰ এই ৰুষ্টৰ ৰূপ তাকে লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে গতিকে আপোনাৰ অঞ্চলত কেনেধৰণৰ পৰিৱেশ পৰিস্থিতি বৰ্তমান বৰষুণ হৈছেনে নাই হোৱা বৰ্তমান গৰমৰ তাপমাত্ৰা কিমান এই সন্দৰ্ভত আপুনি কমেণ্ট কৰি জনাব পাৰে পুনৰবাৰলৈ কৈছোঁ আজিৰ দিনটোত গুৱাহাটী মহানগৰী লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত বৰষুণ হৈছে প্ৰচণ্ড প্ৰবল বৃষ্টিপাত আৰু বান পৰিস্থিতিয়ে ৰাজ্যৰ বিভিন্ন প্ৰান্তত বান পৰিস্থিতিয়ে এনেদৰে এতিয়া চাঞ্চল্যৰ সৃষ্টি কৰিছে আৰু সমান্তৰভাৱে লক্ষণীয় বিষয়টো হৈছে আজিৰ দিনটোত ৰেমালৰ পৰিপ্ৰেক্ষিতত উত্তৰ পূৰ্বাঞ্চলৰ লগতে ৰাজ্যৰ দেশৰ বহুকেইখন ৰাজ্যত যদিও ঠাণ্ডা যদিও তাপমাত্ৰা বা উৎকট গৰম নহয় তথাপি দেশৰ বহুকেইখন ৰাজ্যত আজি উৎকট গৰমে দেখা দেখিবলৈ পোৱা গৈছে দেশৰ ৰাজধানী চহৰ দিল্লী লগতে হাৰিয়ানা পঞ্জাব এইকেইখন ৰাজ্যত কিন্তু উত্তপ্ত গৰমে আজি দেখা পৰিলক্ষিত হৈছে উৎকট গৰমে দেখিছে য'ত 52.3 ডিগ্ৰী চেলচিয়াছ পৰ্যন্ত দিল্লীত আজিৰ দিনটোত গৰম হৈছে বা পাৰাস্তম হৈছে গতিকে প্ৰকৃতিয়ে তাণ্ডৱ চলাইছে আৰু এই প্ৰকৃতি তাণ্ডৱৰ পাছতেই এতিয়া প্ৰশ্ন উত্থাপন হৈছে কিহৰ বাবে ৰুষ্ট হৈছে কিহৰ বাবে এই ধ্বংসলীলা প্ৰকৃতিৰ আৰু তাৰ মাজতে দেখিবলৈ পোৱা গ'ল এনেদৰে ৰেমালৰ যি সংহাৰী ৰূপ বা তাণ্ডৱ সেই তাণ্ডৱৰ পিছতেই এতিয়া মৌচুমী বায়ুক লৈ আশংকা ব্যক্ত কৰা হৈছে বা শংকিত হোৱা পৰিলক্ষিত হৈছে বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে সতৰ্কবাণী য'ত কোৱা হৈছে এবাৰ আগতীয়াকৈ আহিব মৌচুমী মৌচুমীয়ে আগতীয়াকৈ উত্তৰ পূৰ্বত খুন্দা মাৰিব আৰু ইতিমধ্যে কেৰালাত খুন্দা মাৰিছে মৌচুমীয়ে সাধাৰণতে জুন মাহত খুন্দা মাৰে কেৰালাত মৌচুমী বায়ুৱে কিন্তু এইবাৰ আগতীয়াকৈ খুন্দা মাৰিছে কেৰালাত আৰু খুন্দা মৰাৰ পাছতেই প্ৰবল বৃষ্টিপাত হৈছে আৰু 1 জুনত তামিলনাডুত খুন্দা মৰাৰ সম্ভাৱনা লগতে 5 জুনত অন্ধ্ৰপ্ৰদেশ কৰ্ণাটক আৰু অসমত খুন্দা মাৰিব এই মৌচুমী জলবায়ুৱে আৰু তাৰ পাছতে প্ৰবল বৃষ্টিপাত আৰু পূৰ্বতকৈ বিগত বৰ্ষতকৈ এইবাৰৰ মৌচুমীয়ে যথেষ্ট প্ৰভাৱ পেলোৱাৰ আশংকা ব্যক্ত কৰা হৈছে দ্ৰুত প্ৰভাৱ পেলাব আৰু বিপদ কঢ়িয়াই আনিব পাৰে ৰাজ্যবাসীৰ বাবে এই মৌচুমী আৰু বিভিন্নজনে বিভিন্ন কমেণ্ট কৰিছে আপুনিও যদি চাই আছে তেনেহ'লে আপুনি কমেণ্ট কৰিব পাৰে আপোনাৰ অঞ্চলত বৰ্তমান বান পৰিস্থিতি লগতে প্ৰকৃতিৰ ৰূপ কেনেধৰণৰ বিদ্যুৎ যোগান বা যাতায়াত ব্যৱস্থা ইত্যাদি ব্যাহত হৈছে নেকি আপুনি কমেণ্ট কৰি জনাব পাৰে ৰাজা আহমেদে কৈছে আমাৰ জামুগুৰিত বানপানী নাই জামুগুৰিত ৰাজা আহমেদে উল্লেখ কৰিছে তেখেতৰ জামুগুৰিত সেই ঠাইত বানপানী নাই বুলি কৈছে ফেজুদ্দিনে কৈছে মৌচুমীৰ পিছত আকৌ আহিব কমলা